বিজেপির এজেন্ট অখিল গগৈ লুরিনজ্যোতি গগৈ। অখিল গগৈ পয়সা চিনি পায়। 5-10 লাখ টকা দিলে ৰকিবুলৰ বিৰুদ্ধে থিয় দিব। দুই গগৈৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ মৌলানা বদৰুদ্দিন আজমলৰ। দুবুৰীত নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতে অখিল গগৈ আৰু লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধে এই মহা অভিযোগ আনিলে বদৰুদ্দিন আজমলে। অখিল গগৈ কাম কৰি আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ। এই অভিযোগ তুলি আজমলে ক'লে, মই 5-10 লাখ টকা দিলেই কাইলৈ ৰকিবুল হুছেইনৰ বিৰুদ্ধে থিয় কৰোৱাই দিব পাৰো অখিল গগৈক। অখিল গগৈৰ ওপৰত কোনো মন্তব্য দিব নিবিচাৰো, পইচাৰ মানুহ। আজি ৰাতি মই ডাকি মাতি যদি 5 লাখ 10 লাখ টকা দি দিওঁ, কালি নিশ্চয় ৰকিবুলৰ বিৰুদ্ধে মাতি দিব। যোৱাবাৰ ইলেকশ্যনত আমাৰ এলায়েন্স আছিল কংগ্ৰেছৰ লগত। এই হিমন্ত বিশ্ব শৰ্মাৰ পৰা পইচা লৈ অখিল গগৈ আৰু নিৰঞ্জতিৰে দুইজনে গৈ কাম কৰিছে আৰু আপোনাৰ সব শেষ কৰি দিলে। কংগ্ৰেছে এটাও সিট আনিব পৰা নাই। কেৱল ইমানে নহয়, বদৰুদ্দিন আজমলৰ খুব লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধেও। লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধেও বিজেপিৰ পৰা টকা লোৱাৰ অভিযোগ। অখিল গগৈ আৰু লুৰিনজ্যোতি গগৈয়ে উজনি অসম শেষ কৰি দিয়াৰো অভিযোগ আনিলে আজমলে। এই মানুহজন হ'ল অখিল গগৈ আৰু লুৰিনজ্যোতি। এইটো পইচাৰ মানুহ, পইচা দি বিকনেৱালা মানুহ, কৌমৰ জাতিৰ সত্তাৰ। এইটোৰ কাৰণে আমি এইসকলৰ ওপৰত কোনো মন্তব্য। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ মাত্ৰ কেইটামান দিন আছে। এনে প্ৰেক্ষাপটত যথেষ্ট তাৎপৰ্য বহন কৰিছে আজমলৰ এই বক্তব্যই। অৱশ্যে বদৰুদ্দিন আজমলৰ এই গুৰুতৰ অভিযোগৰ প্ৰত্যুত্তৰ লুৰিনজ্যোতি গগৈ আৰু অখিল গগৈ কিদৰে দিয়ে সেয়া লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট ইদ্ৰিছৰ সৈতে ধুবুৰীৰ পৰা কুমাৰজিৎ শৰ্মা, এনবি নিউজ। বিজেপিৰ এজেন্ট অখিল গগৈ লুৰিনজ্যোতি গগৈ। অখিল গগৈ পইচা চিনি পায়। 5-10 লাখ টকা দিলে ৰকিবুলৰ বিৰুদ্ধে থিয় দিব। দুই গগৈৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ মৌলানা বদৰুদ্দিন আজমলৰ। ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ অভিযানৰ মাজতেই অখিল গগৈ আৰু লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধে এই মহা অভিযোগ আনিলে বদৰুদ্দিন আজমলে। অখিল গগৈ কাম কৰি আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ। এই অভিযোগ তুলি আজমলে ক'লে, মই 5-10 লাখ টকা দিলেই কাইলৈ ৰকিবুল হুছেইনৰ বিৰুদ্ধে থিয় কৰোৱাই দিব পাৰো অখিল গগৈক। অখিল গগৈৰ ওপৰত কোনো মন্তব্য দিব নিবিচাৰো, পইচাৰ মানুহ। আজি ৰাতি মই ডাকি মাতি যদি 5 লাখ 10 লাখ টকা দি দিওঁ, কালি নিশ্চয় ৰকিবুলৰ বিৰুদ্ধে মাতি দিব। যোৱাবাৰ ইলেকশ্যনত আমাৰ এলায়েন্স আছিল কংগ্ৰেছৰ লগত। এই হিমন্ত বিশ্ব শৰ্মাৰ পৰা পইচা লৈ অখিল গগৈ আৰু নিৰঞ্জতিৰে দুইজনে গৈ কাম কৰিছে আৰু আপোনাৰ সব শেষ কৰি দিলে। কংগ্ৰেছে এটাও সিট আনিব পৰা নাই। কেৱল ইমানে নহয়, বদৰুদ্দিন আজমলৰ খুব লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধেও। লুৰিনজ্যোতি গগৈৰ বিৰুদ্ধেও বিজেপিৰ পৰা টকা লোৱাৰ অভিযোগ। অখিল গগৈ আৰু লুৰিনজ্যোতি গগৈয়ে উজনি অসম শেষ কৰি দিয়াৰো অভিযোগ আনিলে আজমলে। এই মানুহজন হ'ল অখিল গগৈ আৰু লুৰিনজ্যোতি। এইটো পইচাৰ মানুহ, পইচা দি বিকনেৱালা মানুহ, কৌমৰ জাতিৰ সত্তাৰ। এইটোৰ কাৰণে আমি এইসকলৰ ওপৰত কোনো মন্তব্য। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ মাত্ৰ কেইটামান দিন আছে। এনে প্ৰেক্ষাপটত যথেষ্ট তাৎপৰ্য বহন কৰিছে আজমলৰ এই বক্তব্যই। অৱশ্যে বদৰুদ্দিন আজমলৰ এই গুৰুতৰ অভিযোগৰ প্ৰত্যুত্তৰ লুৰিনজ্যোতি গগৈ আৰু অখিল গগৈ কিদৰে দিয়ে সেয়া লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট ইদ্ৰিছৰ সৈতে ধুবুৰীৰ পৰা কুমাৰজিৎ শৰ্মা, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।